খিৰিকী পৰা বাহিৰ ওলাইছে আছোঁ ৰাতিপুৱা ৰাতিপুৱা আমনি লগা হৈছেগৈ সোমাই সোমাই থাকি ঘৰত আৰু আজি একচুৱেলি ৰিপাব্লিক ডে আৰু মই ৰাতিপুৱা পাহৰি গৈছোঁ যে ৰিপাব্লিক ডে হয় আৰু মই পক্ষীৰ স্কুলৰ এটেণ্ডেঞ্চ দি দিছোঁ ৰাতিপুৱা শুই উঠি পেলাই তাৰপিছত আছোঁ আজিতো ৰিপাব্লিক ডে একচুৱেলি বাহিৰত কি চলি আছে একো গম নোপোৱা নিচিনা হৈ যাওঁ এতিয়া খিৰিকীৰ ওচৰত বহি অলপমান বাহিৰখন চাই আছোঁ আৰু এতিয়া জেলৰ নিচিনা লগা হৈছে ঘৰত থাকিবলৈ আৰু ইয়াতে মোৰ অলপ হাত চিলাই কাম আছে চ' এতিয়া মই হাত চিলাই কাম লৈ বহিছোঁ চ' এতিয়া এইখিনি কৰি লওঁ বতৰটো বাহিৰত চাওক একদমেই ডাৱৰীয়া ঠাণ্ডা মানে কিবা ধৰণৰ আৰু আমি একচুৱেলি কি হৈছে ঘৰত সোমাই আছোঁতো ক'তো ওলাবও পৰা নাই এতিয়ালৈ আমনি লাগিছেগৈ আজি হাজবেণ্ডকো ফোনত কৈছোঁ যে আমনি লাগিছে একো কৰি মোৰ মন যোৱা নাই কিন্তু মুডটো অলপমান আপলিফ্ট কৰিবই লাগিব চ' এইটো চাওক এইটো এটা অংগ্ৰাখা আনাৰকালি মই ষ্টিচ কৰিছোঁ মোৰ বুটি কৰে এইটো ইয়াতে এয়া চাওক স্কুৱাৰ লটকন দুটা ইমান কিউট লাগিছে ন চ' এইটো এটা গ্ৰে কালাৰত আছে আনাৰকালি আৰু এইখন তাৰ দুপাট্টা য়েল্ল' দুপাট্টা ইয়াত অলপমান গ্ৰে ডিটেইলিঙো আছে দেখিছে চ' এইখন আৰু ইয়াৰ পাজামাটো মই এতিয়া অলৰেডি পিন্ধিলোঁ এয়া চাওক এইটো আছে লগত ছেটটোত চ' এই গোটেই এটাৰটো এতিয়া পিন্ধি পেলাই ভাবিছোঁ ফটো দুখনমান উঠাওঁ ৰীল এটাও বনাওঁ ইনষ্টাৰ কাৰণে কাৰণ আমনি লাগিছে মোৰ মই সঁচাকৈ ক'বলৈ গ'লে মোৰ একো কৰিব মন যোৱা নাই এয়া চাওক মই জাষ্ট গাটো ধুই পেলাই এতিয়া আহিছোঁ আৰু চিন্তা কৰি আছোঁ ফটোখনো মাৰোঁ নামাৰোঁ এনেকুৱা একদম ৰুমৰ ভিতৰত মানে আমি সোমাই থকাৰ নিচিনা লাগিছে সোনকালে এটলিষ্ট মই অলপ ৰানিং কৰিব যাওঁ বা পক্ষীটো চাইক্লিং কৰিব যায় ওলাই যাওঁ অলপ মনটো ভাল লাগে বাট এইকেইদিন ঘৰত সোমাই একদমেই আমনি লাগিছে আৰু মনো ভাল নাই একচুৱেলি বেয়া খবৰবিলাকো আহি আছে তেনেকৈ চ' মন চনো ভাল লগা নাই চিটুৱেশ্যনটো এনেকুৱা বতৰো এনেকুৱা চব মিলাই পেলাই এতিয়া অকণমান ৰ'দ আহিছে চব চ' সেইটোৱে কৰোঁ বুলি ভাবিছোঁ এতিয়া আপোনালোকে জনাবচোন মোৰ এইটো অনাৰকালি কেনেকুৱা লাগিছে মই ফটো ৰাখি দিম ভিডিঅ' ৰাখি দিম কেনেকুৱা লাগিছে দেখাবৰ কাৰণে পিন্ধাৰ পিছত আৰু মোৰ ইনষ্টাগ্ৰামৰ পেজ আছে লক্ষ্মী ইজ বুটিকৰ লিংকটো মই ইয়াত ৰাখি দিওঁ আপোনালোকে এবাৰ ভিজিট কৰি চাব পাৰিব তো চাওক মই ৰেডি হৈ গ'লোঁ ফটাকচে চিচি ক্ৰীম অলপ লগাইছোঁ জাষ্ট আইব্ৰ'খিনি আঁকিছোঁ আৰু চকুত অলপমান মেকআপ কৰিছোঁ আৰু আই এম ডান আৰু মোৰ চুলি চাওকচোন লাইক মই দুদিনৰ আগতে শ্বেম্পু কৰিছিলোঁ আৰু মোৰ চুলিখিনি ইমানেই অইলি মানে এই ঠাণ্ডা দিনত ইমান অইলি হ'ব লাগে নেকি আৰু ইমান ঠাণ্ডা শ্বেম্পু কৰিবও মন নাযায় চ' সেইকাৰণে মই অলপমান খোপা নিচিনা কৰি ল'লোঁ আৰু মই আপোনাক লুকটো দেখাইছোঁ মোৰ হাৱাই চেণ্ডেলযোৰ ইগনোৰ কৰিব চ' এইটো হয় কুৰ্তা ইয়াত আছে এইকেইটা লটকান আৰু এইটো মোৰ দুপাট্টা চ' মই এতিয়া অলপমান ফটোশ্বুট কৰি লওঁগৈ তাৰপিছত ফটোবিলাক আপোনালোকে মোৰ ইনষ্টাগ্ৰামত চাব পাৰিব মোৰ লক্ষ্মী বুটিকৰ পেজত চাব পাৰিব আৰু মোৰ যোনটো ইনষ্টাগ্ৰাম একাউণ্ট আছে তাতো মই দি দিম তাতো চাব পাৰিব চ' আজি চাওক এয়া আমাৰ ড্ৰয়িং ৰুমৰ চাইডত লাইট এতিয়া গুচি গ'ল বাকী গোটেই বাকী এইফালে ৰুমত কাৰেণ্ট আছে এইফালে নাহে চ' এতিয়া মই কমপ্লেইন কৰিব লাগিব মানুহ আহে বা নাহে অলু বেবি অলু জেলত কেদ হৈ গ'ল ন আমাৰ লগত আমি লৈ গৈছিলো ন তাইক ক'ত আছে চাওঁ মধুৰীটো খাবলৈ বা কেনেকুৱা হ'ব এইকেইটা হৰি ভুল এজেৰা নাই আমাৰ
negative lagi. No, it's bhal pale. Oh, kintu mane heri hoise. Aro 2 days ami humai thakibo laibo. Tumi bhal pala? Tumar kedin thakile jor? Five days thakile. Okay, 3 days. Three ne 2 days thakile. No, 2 days thakile. 3 days ago all of it thakile. Ede amar bahut bahir jabo mon goise babu. Moro cycle chalao mon goise. Kine ke jao bete ami. Aro 2 days. Matai kisu tarai thase ami tadde. No. Tene ke no hai. Tene ke geju no kore. Olive ekhon ki kori thase? Olu? What are you doing? What are you doing? I like doing it. Have a problem? So black sock game same kheli hoy gol tothapio mane amoni lagi ase gute din to aji moi butikor kamot lagai nai kue kora nai kintu itia moi lagim cutting korim etu dikhe etu eta off white kapur ase murusor off white straight kurta aru straight pant ponam aru logot ekhon organza dupatta etu combination eta next task mor etu hol I just cutting it home as a silly no coro. It is a sock. Pokio mane, halpa, I said too. Or Kima, whom I keep, Balpur, beside mane, no restriction now. Mane noiris, or Haba noir the nigger. So it's okay, Arika. Nice. Mane opine. So, any case, I'm to tie a couple of it of mine. Aro Chowmin come because I don't mind Chowmin, but I'm good. Aru tar pisor ahi moi etur cutting korim kisa man loilo neki khaisa what khaisa khaisa kene laise tasty pari tumi khaisa jan khaisu somo saki jolalu itia yotok chowmin dilu eri kise pisfale saki jolalu aru mur aji rati par par mur matha tuye kiba kam no koran sina hoy ase moi rati par ekdom khakorm korke rati par uthisu uthi pela attendance disu Pokhir. That's a realized person. That's a January. Actually, Dean Bar gave a seat naked and snow is a card to my wife. That's a good day. Dean to any gay go say, you hotel bore with a like, mama, Kela, mama, kiba, kibi game same. Ulia, you don't have Kelisu. Or it was Saki Zolaisu, or was a Musaki to Kyozola, my Saki goes. This is my lady, Anna. And my key come for you when you gave on one. I think when I have my kibaho gusu, I days count Korea, so like 2 days a set, 2 days of the Rami Pulavo Pare. Hope our way to that in Halke Parhoi. So as you block to Moyate, Hamoni, Marisuita Moro, a cup sakam, sakai, sound dinner, Jajuga, Kikoru, dinner, Koribo, Monjana, lunch was about late Kaisu. Tapio, give a look, Kabole, and a kind of Bonabole, sound Kibanava Paru. I hope more vlog to Simon Kapalpa said, Judy Palpa said, please, my channel to subscribe. Bye for now, guys.